প্রথমতে ক্রিয়া জগতৰ গুৰুত্বপূৰ্ণ খবৰ পেৰিছ অলিম্পিকৰ পঞ্চমটো পদক ভাৰতৰ জেভলিনত ৰূপৰ পদক অৰ্জন গোল্ডেন বয় নীৰজ চোপ্ৰাৰ 89.45 মিটাৰ জেভলিন দলিয়াই ৰূপৰ পদক অৰ্জন কৰে নীৰজ চোপ্ৰাই নীৰজ চোপ্ৰাৰ এয়া আছিল অলিম্পিকত দ্বিতীয়টো সৰ্বশ্ৰেষ্ঠ প্ৰদৰ্শন ইয়াৰ পূৰ্বে টকিঅ' অলিম্পিকত স্বৰ্ণ পদক জয় কৰিছিল নীৰজ চোপ্ৰাই আনহাতে পাকিস্তানৰ প্ৰতিদ্বন্দ্বী আৰশাদ নাদিমে লাভ কৰে স্বৰ্ণ পদক 92.97 মিটাৰ জেভলিন দলিয়াই নতুন অলিম্পিক অভিলেখ গঢ়ে নাদিমে উল্লেখনীয় যে 1992 চনৰ পিছত প্ৰথমবাৰৰ বাবে পাকিস্তানে অলিম্পিকত পদক অৰ্জন কৰিছে আমি পুনৰবাৰ উল্লেখ কৰিব বিচাৰিছো যিহেতু এটা ভাল খবৰ পেৰিছ অলিম্পিকত পঞ্চমটো পদক লাভ কৰিছে ভাৰতে জেভলিনত ৰূপৰ পদক অৰ্জন কৰে গোল্ডেন বয় নীৰজ চোপ্ৰাই 89.45 মিটাৰ জেভলিন দলিয়াই ৰূপৰ পদক অৰ্জন কৰিবলৈ সক্ষম হয় গোল্ডেন বয় নীৰজ চোপ্ৰাই নীৰজ চোপ্ৰাৰ এয়া আছিল অলিম্পিকত দ্বিতীয়টো সৰ্বশ্ৰেষ্ঠ প্ৰদৰ্শন ইয়াৰ পূৰ্বে টকিঅ' অলিম্পিকত স্বৰ্ণ পদক জয় কৰি দেশলৈ গৌৰৱ কঢ়িয়াই আনিছিল আৰু আনহাতে পাকিস্তানৰ প্ৰতিদ্বন্দ্বী আৰশাদ নাদিমে লাভ কৰে স্বৰ্ণ পদক 92.97 মিটাৰ জেভলিন দলিয়াই নতুন অলিম্পিক অভিলেখ গঢ়ে নাদিমে উল্লেখনীয় যে 1992 চনৰ পিছত প্ৰথমবাৰৰ বাবে পাকিস্তানে অলিম্পিকত পদক অৰ্জন কৰিছে